Hello everyone, to good morning. তো এতিয়া আমি অৰুণাচল টেংগাত আছিলোঁ। এতিয়া না আমি যাম বমডিলাৰ পাছত আমি টাৱাং পামগৈ। তো ৰাতিপুৱাই ওলালোঁ আৰু ভিডিঅ'টো আপোনালোকে চাই থাকিব দেই। মৰ্ণিং আমি ব্ৰেকফাষ্ট কৰা নাছিলোঁ, সেইটো কাৰণে আমি এতিয়া হোটেল এখনত সোমালোঁ, ভাবিলোঁ কিবা এটা খাই লওঁ। আৰু এইফালে তেওঁলোকে জালুক বান্ধি আছিলে আৰু সুধিছে এইফালে লৈ ল'লোঁ মেগী আৰু এইফালে পৰঠা ইমান ধুনীয়াকৈ দিছিলে। তাৰপিছত আমি ধুনীয়াকৈ যাবলৈ ৰেডি হৈ গ'লোঁ আকৌ এয়া। তাৰপৰা 1.5 ঘণ্টামান আহিলৈ আমি খাই বৈ লৈ 1.5 ঘণ্টামান ৰাস্তা আহিলৈ এই দোকান এখনত অকণমান ৰখিছোঁহি। আচলতে বাইক ৰাইড বুলি শুনিবলৈহে সহজ, কিন্তু মানে বহুত টাফ হয় মানে যে, কিন্তু ভাল লাগে, ফূৰ্তি লাগে গাড়ীত অহাতকৈ বাইকত আহি ভাল লাগে, কাৰণ ভালকৈ চব দেখি আহিব পাৰি, মানে এক্সপ্ল'ৰ কৰিব পাৰি। কিন্তু মানে যেনেকুৱা মানে সহজ বুলি মানে ভাবে বা মানুহে বা দেখি যেনেকুৱা লাগে ভিডিঅ'ত চাওঁ ৰাইডাৰবিলাকৰ যে যিমান সহজ থাকে, কিন্তু আজি নিজে আহি মানে পাই গৈছোঁ মানে কেনেকুৱা লাগে। বহুত ডিফিকাল্ট হয়। চোৱা Hello guys. আমি আহি আকৌ অলপমান দেৰি ইয়াত ৰখিলোঁহি, অলপমান দূৰ আহি এইফালে মুখেদি ধোৱা ওলাই গৈছে, পূৰা কুঁৱলী, ইমান ঠাণ্ডা। টাৱাং পাবগৈ আৰু আমাৰ 11 কিলোমিটাৰ আছে। ঠাণ্ডা পূৰা। এতিয়া আমি ক'লৈ যাম? এতিয়া আমি চেলাপাছ যাম, তাৰপিছত টাৱাং যাম। টাৱাঙত থাকিম আজি, তাৰপিছত কাইলৈ আজি ৱাৰমিংলৈ যাব পাৰোঁ, নহ'লে চাওঁ টাৱাং মনেচি যাম। চেলাপাছ ফুৰিম মানে আজি, ফুৰি মেলি টাৱাঙলৈ যামগৈ। ইফালৰ পৰা ইফালে দেখাই নাই। সেইফালে নিয়ৰ আছিলে, সেইফালে পাহাৰ আছিলে, তাৰ মাজত আমি গৈ আছিলোঁ আৰু একো একদম দেখা নাপায়। ইফালৰ পৰা সিফালে গুচি গ'লে একদমেই ধৰিব নোৱাৰি। তাৰপিছত আমি চেপা পাছ পাই গ'লোহি। তাতে আকৌ আমি আৰ্মি কেণ্টিনত সোমাই লৈ এইফালে কফি খালোঁ। আকৌ মানুহজনে আকৌ ৰাস্তাত আকৌ বুনিয়া ভুজিয়া বেপাৰী এটা পাই বুনিয়া ভুজিয়া কিনিও লৈছিলে যে আমি ৰাস্তাত খাম কফিৰ লগত। তাৰপাছত আমি আকৌ তাৰপৰা ওলাই আহি লৈ পিনে এইফালে আপোনালোকে ভিউটো চাওক, ইমান ধুনীয়া। আহিবলৈ ভাল হয়, খালি অকণমান বৰষুণ হোৱা এতিয়া আমি ডাইৰেক্ট টাৱাং যাম। আমি আহি পালোহি আৰু হোটেল এখন বিচাৰি পাইছোঁহি ভাত খাবৰ কাৰণে। আৰু টাৱাঙলৈ যাবলৈ আৰু 12 কিলোমিটাৰ আছে। মুখখন চাওকচোন, অৱস্থা বেয়া হৈ গৈছেগৈ। বাৰু ভাতকেইটা খাই লওঁ। খানা খা লো বাবু। कैसा पेस होगा दीजिए ना। मम्मी ने पाले से
টাৱাং পাই গ'লোহি, পাই লৈ এইফালে ৰুম এটা লৈ ল'লোঁ। এইটো ৰুম আছিলে আমাৰ, আৰু ভিডিঅ' কৰা নহ'লে কাৰণ হোটেল বিচাৰোঁতে মেলোঁতে অকণমান দেৰি হৈ গ'লগৈ। আৰু এইফালে খিৰিকীখন খুলিয়ে এটা ভিউ, বহুত বিচাৰি মানে হোটেল নাপালোঁ, আৰু এইখন পূৰা লক। ইয়ে তাৰপাছতে মই আজি ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ। আৰু টাৱাঙত কি কৰিলোঁ কি নাই কৰা নেক্সট ব্লগত আহি আছে। আৰু মানে মোৰ বহুত ভাগৰ লাগিছে। তো বাই বাই, আজি ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ।